অতি শৃংখলাবদ্ধভাৱে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছেহি অৰ্থাৎ আহি উপস্থিত হৈছেহি সমান্তৰালকৈ প্ৰতিখন বিদ্যালয় মহাবিদ্যালয়ৰ শিক্ষাগুৰুসকল লগত আছে মৰাণৰ স্থানীয় প্ৰতিগৰাকী ব্যক্তি আজিৰ দিনটো তাত উপস্থিত আছে সকলোৰে আজি ঘৰত এক প্ৰকাৰ তলা লগাবলগীয়া হৈছে দুৱাৰত কিয়নো এই ঐতিহাসিক ক্ষণটোৰ সাক্ষী হ'বৰ বাবে কোনেও আজি ঘৰত সোমাই থাকিব পৰা নাই বা সকলো ওলাই আহিছে সেই খবৰ আমাৰ সাংবাদিকসকলে ইতিমধ্যে দিছে গতিকে 4 কিলোমিটাৰতকৈও অধিক সেই পথছোৱাত এতিয়া ভিৰ বাঢ়িছে কাৰণ কেইটামান মাত্ৰ মুহূৰ্ত সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে আকাশ মাৰ্গতে কিছু সময়ৰ পাছতে প্ৰধানমন্ত্ৰীগৰাকী অৱতৰণ কৰাৰ লগে লগে ইখনৰ পাছত সিখনকৈ যুদ্ধ বিমান ৰাফায়েল হওক সুখয় হওক তেজস হওক শক্তিশালী সেই বিমানসমূহ এতিয়া তাত প্ৰৱেশ কৰিব অৰ্থাৎ তাত অৱতৰণ কৰিব আৰু সেই দৃশ্যটো খুব ওচৰৰ পৰা তাত উপস্থিত থকা সকলোৱে দেখিবলৈ পাব গতিকে অধীৰ উৎকণ্ঠাৰে অধীৰ আগ্ৰহেৰে প্ৰতিগৰাকীয়ে তাত বাট চাই ৰৈছে আৰু খুব সুশৃংখলিতভাৱে সেই 4 কিলোমিটাৰতকৈ অধিক পথৰ দুয়ো কাষে ৰাইজ উপস্থিত হৈছেগৈ আৰু এই সময়খিনিৰ বাবে সকলোৱে ৰৈ আছে এয়া তাৰ আগতীয়া যি অনুশীলন আছিল তাৰ কিছু দৃশ্য আপোনালোকক এই মুহূৰ্তত আমি দেখুৱাইছো আনফালে এই বৃহৎ যিকেইটা প্ৰকল্পৰ আজি হ'ব উদ্বোধন হ'ব এই ইএলএফ সমান্তৰালকৈ গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলংখনৰ কথা বতৰাসমূহক লৈ চৰ্চা ইতিমধ্যে চলিছে তাৰ সমান্তৰালকৈ IIM হওক বা ডাটা কেন্দ্ৰ মুকলি হওক ইলেক্ট্ৰিক বাছ মুকলি হওক ৰাজ্যবাসীৰ বাবে এই যিসমূহ উপহাৰ আজিৰ দিনটোত প্ৰধানমন্ত্ৰীগৰাকীয়ে দিব সমান্তৰালকৈ নিৰ্বাচনী কুচকাৱাজ কেনেধৰণে আগবাঢ়িছে তাৰো খবৰ ল'বৰ বাবে আজি বুথ সন্মিলন অনুষ্ঠিত কৰা হৈছে গতিকে এনেধৰণে কিছু সময়ৰ পাছতে আমি দেখিবলৈ পাম যেসমূহ কনভয় দেখিবলৈ পাইছে আগতীয়াকৈ অনুশীলন চলাওঁতে কেনেধৰণে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনোৱা হ'ব সেয়া কিছু কিয়দাংশ দেখুৱাবলৈ চেষ্টা কৰিছিল বা তাৰ পূৰ্ণ প্ৰস্তুতি তেওঁলোকে সম্পন্ন কৰিছে গতিকে এটা মুহূৰ্ত এই সময়খিনি যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ সেই ক্ষণটো অধিক ঐতিহাসিক হৈ উঠিব ভাৰতৰ প্ৰতিৰক্ষা ক্ষেত্ৰখনত আগুৱাই যোৱাৰ একোটা প্ৰতিফলন প্ৰধানমন্ত্ৰীগৰাকীৰ সন্মুখত ভাৰতীয় বায়ু সেনাই দেখুৱাব গতিকে ভাৰতীয় বায়ু সেনাৰ শৌৰ্যবীৰ্য কেইটামান মাহৰ পূৰ্বে লাচিত ঘাটত আমি দেখিবলৈ পাইছিলোৱে কিন্তু এই যিটো ইএলএফ সেই ইএলএফে ভাৰতৰ শৌৰ্যবীৰ্য বায়ু সেনাৰ তেওঁলোকক সহায় কেনেধৰণে কৰিব সেয়া দেখিবলৈ পোৱা গ'ল কাৰণ ইয়াৰ পূৰ্বে আমি দেখিছিলোঁ যে বিমান অৱতৰণ কেৱল বিমান বন্দৰতে কৰে গতিকে বিমান বন্দৰলৈ যিসকল লোক যায় তেওঁলোকেহে বিমানৰ উৰণ কেনেধৰণে আৰম্ভ হয় অৱতৰণ কেনেধৰণে আচলতে কৰে সেয়া দেখিবলৈ পোৱা গৈছিল কিন্তু ৰাজপথতনো কেতিয়াবা বিমান অৱতৰণ কৰিব পাৰেনে সেয়া হয়তো অসমবাসী ৰাইজে সপোনতো কল্পনা কৰিব নোৱাৰিছিল খুব সহজ ভাষাত যদি আমি এই মুহূৰ্তত কওঁ গতিকে সপোনতো কল্পনা কৰিব নোৱাৰা সেই দৃশ্য আজি ৰাজ্যবাসীয়ে দেখিবলৈ পাব গতিকে সকলোৱে মন্তব্য প্ৰকাশ কৰিছে তাত উপস্থিত হওঁতেই যে কল্পনা কৰিব নোৱাৰা আচলতে এটা মুহূৰ্ত আজি চকুৰ সন্মুখত দেখিবলৈ পোৱা যাব যেন এতিয়াও তেওঁলোকে বিশ্বাসত ল'ব পৰা নাই যে এই পথছোৱাৰে যিছোৱা পথেৰে যান বাহনৰ আহ-যাহ থাকিব যিছোৱা পথেৰে লোকসকলে ডিব্ৰুগড়ক সংযোগ কৰিব ডিব্ৰুগড়ৰ পৰা সংযোগ কৰিব উজনি অসমৰ আন কেইবাটাও প্ৰান্ত আৰু প্ৰয়োজনত সেই পথছোৱাত এনেধৰণে শক্তিশালী যুদ্ধ বিমান ৰাফায়েল হওক সুখয় হওক তেজস হওক অৱতৰণ কৰিব পাৰিব আৰু সেই অঞ্চলৰ লোকসকলক সুৰক্ষা প্ৰদান কৰিব পাৰিব দুৰ্যোগ ব্যৱস্থাপনাৰ ক্ষেত্ৰত সুৰক্ষা প্ৰদান কৰাটো যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিছে কাৰণ ভাৰতৰ ৰাইজে বিচাৰিছে যে তেওঁলোক সুৰক্ষিত হৈ থাকক প্ৰতিটো ক্ষেত্ৰতে তেওঁলোক সুৰক্ষিত হৈ থাকক শত্ৰুৰাষ্ট্ৰৰ যদি হেনদৃষ্টি পৰে উজনি অসমৰ সেই সীমান্তসমূহত তেতিয়াহ'লে সেই শত্ৰুৰাষ্ট্ৰক কেনেধৰণে ৰুধিব পৰা যাব তাৰ ৰুধিবৰ বাবে এক প্ৰকাৰ ৰণকৌশলেই নহয় যেন এক প্ৰকাৰ আজিৰ দিনটোত সেয়া অনুশীলন চলিব মৰাণৰ সেই ইএলএফত আৰু সেই যি অনুশীলন 2-3টা দিনৰ পূৰ্বৰে পৰা আৰম্ভ হৈছেই আৰু আজি যি মূল প্ৰদৰ্শন সেই প্ৰদৰ্শনৰ পাছত অন্তত উজনি অসমৰ ৰাইজে সীমান্তৱৰ্তী সেইসকল ৰাইজে তেওঁলোকৰ জীৱন সম্পত্তিৰ নিৰাপত্তাৰ ক্ষেত্ৰত আৰু অধিক আত্মবিশ্বাসী হৈ পৰিব যে শত্ৰুৰাষ্ট্ৰই যদি কোনো কাৰণতো আক্ৰমণৰ কথা ভাবে তেনেহ'লে ভাৰতীয় বায়ু সেনাই এতিয়া আৰু এই ইএলএফৰ জৰিয়তে শত্ৰুৰাষ্ট্ৰক ৰুধিবৰ বাবে মাত্ৰ কেইটামান সময়ৰহে প্ৰয়োজন হ'ব গতিকে এইখিনিয়ে হৈছে সাধাৰণ কথা সাধাৰণ ৰাইজে আজি এইসমূহক লৈ আচলতে চৰ্চা কৰিছে আনফালে দুৰ্যোগ প্ৰশমনৰ ব্যৱস্থাৰ কথাখিনিতো কোৱা হৈছেই যে বানপানীৰ সময়ত কেনেধৰণে ৰাইজক এই ইএলএফৰ জৰিয়তে সাহায্য সামগ্ৰী হওক উদ্ধাৰ ক্ষেত্ৰতে হওক কাৰোবাক যদি চিকিৎসালয়লৈ জৰুৰীভাৱে লৈ যাবলগীয়া পৰিৱেশ পৰিস্থিতিৰ উদ্ভৱ হয় তেনেহ'লে এই ইএলএফটোৱে যথেষ্ট সহায় কৰিব উজনি অসমৰ ৰাইজক কাৰণ ডিব্ৰুগড়কে ধৰি খোৱাঙৰ মৰাণৰ বিভিন্ন প্ৰান্ত যেতিয়া বানপানীৰ সময় হয় কেনে এটা পৰিৱেশ পৰিস্থিতিৰ মাজত আচলতে সোমাই পৰে সেয়া আমি দেখিবলৈ পাইছোঁ গতিকে এই সকলোবোৰ মোকাবিলা কৰিব এই ইএলএফে
এই ELF মোকাবিলা কৰিবলৈ আচলতে সাজু হৈ উঠিছে আমি সেই খবৰসমূহ সেইভাবে জনাই গৈছো কাৰণ কেইটামান আৰু মুহূৰ্ত তাত দেখিবলৈ পোৱা যাব ELFত প্ৰধানমন্ত্ৰী গৰাকীৰ হেলিকপ্টাৰ হওক বা বিমান অৱতৰণ কৰিব গতিকে সকলো উৎসুক জনতা তাত ৰৈ আছে আমি আৰম্ভ কৰিম কেইটামান মুহূৰ্তৰ পাছতে মৰাণৰ পৰা পুনপটীয়া সম্প্ৰচাৰ কিন্তু এই মুহূৰ্তত আমি বুথ সন্মিলনৰ আৰু কিছু খবৰ আপোনালোকক জনাবলৈ বিচাৰিছো পুৱাৰ ভাগৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাই জনাইছে এবাৰ আমি সংযুক্ত হৈছো আমাৰ ব্যুৰো চিফ প্ৰাঞ্জল বৰাৰ সৈতে জ্যেষ্ঠ সাংবাদিক প্ৰাঞ্জল বৰা মোৰ সৈতে সংযুক্ত হৈ আছে খানাপাৰাৰ পৰা প্ৰাঞ্জল বৰা এবাৰ আপোনাৰ কাষলৈ আহিছো বুথ সন্মিলন আজিৰ দিনটোৰ প্ৰধানমন্ত্ৰী গৰাকীৰ ৰাজনৈতিক চিন্তা চৰ্চাৰ আন এটা আচলতে গুৰুত্বপূৰ্ণ দিশ এই বুথ সন্মিলনে নিৰ্ধাৰণ কৰিব 2 বজাৰ লগে লগে তাত উপস্থিত হ'বগৈ বুলি জানিব পৰা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বুথৰ কৰ্মকৰ্তাসকল আহিছে চৰ্চা চলিছে প্ৰাঞ্জল বৰা যে প্ৰধানমন্ত্ৰী গৰাকীক আজি বুথ পৰ্যায়ৰ সকলোৱে একেলগে পাব গতিকে কিমান গুৰুত্বপূৰ্ণ হ'ব এই বুথ পৰ্যায়ৰ সন্মিলন আমি সেই কথাখিনি জানিবলৈ আপোনালোকক বা জনাবলৈ চেষ্টা কৰিছো আমি ব্যুৰো চিফ গৰাকীৰ সৈতে সংযুক্ত হোৱাত কিছু অসুবিধাৰ সন্মুখীন হৈছো মই কেইটামান মুহূৰ্তৰ পাছতে সংযোগ স্থাপন কৰিম তাৰ পূৰ্বে আৰু এটা বিৰতিৰ সময় হৈছে মই লৈ লৈছো পূৰ্বতে জটিল ৰোগ হলে সুচিকিৎসাৰ কোনো উপায় নাছিল বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 70231704 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব APSCৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাৱ্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 70 প্ৰধানমন্ত্ৰী গৰাকীৰ অসম ভ্ৰমণৰ প্ৰতিটো কাৰ্যসূচী সন্দৰ্ভত আমি আপোনালোকক সবিশেষ জনাই যাবলৈ চেষ্টা কৰিছো পুনপটীয়া সম্প্ৰচাৰত সেই স্থানসমূহৰ পৰা আমাৰ সাংবাদিকসকলে খবৰসমূহ আপোনালোকক জনাবলৈ চেষ্টা কৰিছে আৰু চাই আছে আপোনালোকে পুনপটীয়া সম্প্ৰচাৰ ND24 স্ক্ৰিনত গতিকে মৰাণত কেইটামান মুহূৰ্তৰ পাছতে আহি উপস্থিত হ'বহি প্ৰধানমন্ত্ৰী গৰাকী আৰু মৰাণত প্ৰায় আধা ঘণ্টা সময় বায়ু সেনাৰ শৌৰ্যবীৰ্য সন্মুখৰ পৰা আচলতে চাব ELF উদ্বোধন কৰি তাত আনুষ্ঠানিকভাৱে সকলোলৈকে উপহাৰ দিয়ে ৰাওনা হ'ব গুৱাহাটীলৈ বুলি আৰু গুৱাহাটীত থকা কাৰ্যসূচী কেইটা সম্পন্ন কৰা হ'ব তাৰ ভিতৰত আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ আন এটা কাৰ্যসূচী হৈছে শেষৰটো কাৰ্যসূচী যে কাৰ্যসূচী খানাপাৰাত অনুষ্ঠিত কৰা হৈছে বুথ সন্মিলনৰ পৰা আমাক শেহতীয়া খবৰ দিবলৈ পুনপটীয়া সম্প্ৰচাৰত আমাৰ ব্যুৰো চিফ জ্যেষ্ঠ সাংবাদিক প্ৰাঞ্জল বৰা উপস্থিত আছে মই সংযুক্ত হৈছো প্ৰাঞ্জল বৰাৰ সৈতে প্ৰাঞ্জল বৰা বুথ সন্মিলন আজি যথেষ্ট গুৰুত্বপূৰ্ণ কাৰণ বিজেপিয়ে বিশ্বাস কৰে যে বুথ শক্তিশালী মানেই দল শক্তিশালী কিমান আজি তাৎপৰ্যপূৰ্ণ এই সন্মিলনখন কাৰণ চৰ্চা চলিছে যে এগৰাকী প্ৰধানমন্ত্ৰীক এগৰাকী কাৰ্যকৰ্তাই একেবাৰে কাখৰ পৰা আচলতে পাব এই বুথ সন্মিলনত গতিকে বুথ স্বাভাৱিকতে শক্তিশালী হ'ব আৰু এবাৰ বুথ তেওঁলোকে জয়ী হোৱাৰ পণ বান্ধি লৈছে চাওক বিজেপিৰ প্ৰথম আৰু পোনপ্ৰথম যিটো শ্লোগান সেই শ্লোগানটো হৈছে মোৰ বুথ মোৰ শক্তি গতিকে মোৰ বুথ মোৰ শক্তি এই শ্লোগানটোৱে বিজেপি ইমান দিনে তেওঁলোকে আগবাঢ়ি গৈ আছিল যিমান নিৰ্বাচনসমূহ হয় প্ৰত্যেকটো নিৰ্বাচনতে তেওঁলোকে নিজৰ যিসমূহ বুথ আছে প্ৰত্যেকটো বুথ শক্তিশালী কৰাৰ তেওঁলোকে চেষ্টা চলাই থাকে গতিকে আজি যিখন বৈঠক হৈছে সেই বৈঠকখনেই হৈছে বুথৰ শক্তিশালীকৰণ আৰু বুথৰ সৈতে যিসকল লোক জড়িত হৈ থাকে সেই জড়িত হৈ থকা লোকসকলক মনোবল বৃদ্ধি কৰা আৰু তেওঁলোকে ইয়াৰ পৰা যিসমূহ তেওঁলোকে
বাৰ্তা লৈ যাব সেই বাৰ্তাসমূহ বুথে বুথে গৈ তেওঁলোকে যাতে বিলাব পাৰে আৰু বিলাই সেই বুথৰ যিবোৰ বাৰ্তা বিলাব সেই বাৰ্তাসমূহ সাধাৰণ ভোটাৰৰ মাজলৈ লৈ যাব আৰু সাধাৰণ ভোটাৰক যাতে তেওঁলোকে বিজেপিলৈ আকৰ্ষিত কৰিব পাৰে তাৰেই তেওঁলোকে চেষ্টাৰ এটা ফচল হৈছে এই খানাপাৰাৰ আজি যিখন বুথ সন্মিলন এই বুথ সন্মিলনখন অনুষ্ঠিত কৰাৰ বাবে পূৰ্বৰ পৰা তেওঁলোকে পৰিকল্পনা এটা কৰি আছিল আৰু যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি অসম ভ্ৰমণ আছিল সেই অসম ভ্ৰমণৰ লগত সংগতি ৰাখিয়ে তেওঁলোকে আজি বিয়লি ভাগত এই বুথ সন্মিলনখন অনুষ্ঠিত কৰিছে আৰু এই বুথ সন্মিলনখন নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যথেষ্ট পৰিমাণে গুৰুত্বপূৰ্ণ হ'ব এই কাৰণেই যে বিজেপিৰ যিমানসমূহ বুথ আছে সেই প্ৰত্যেকটো বুথৰ 3গৰাকীকৈ ব্যক্তি আজি আহি ইয়াত উপস্থিত হৈছে আৰু প্ৰত্যেকটো বুথৰ সভাপতিগৰাকী বিশেষভাৱে সভাপতিগৰাকী আজি মঞ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে তেওঁলোকে একেখন আসনতে কাষতে বহিব অৰ্থাৎ একেখন মঞ্চতে যেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে এগৰাকী সভাপতি বহিব সভাপতিগৰাকী বহাৰ লগে লগে তেওঁলোকে গোটেই নিৰ্বাচনী যিটো প্ৰেক্ষাপটটো সেই নিৰ্বাচনী প্ৰেক্ষাপটটো সম্পূৰ্ণৰূপে তেওঁলোকৰ মনলৈ উভতি আহিব আপুনি যেতিয়া দেখে আপুনি দেখিব ইয়াত যিসকল বুথ সন্মিলনখন আৰম্ভ হোৱাৰ পূৰ্বে বিভিন্ন লোক আহিছে তেওঁলোকে ইয়াত ইয়াৰ যিসকল বুথৰ লোক থাকিব সেই বুথৰ লোকসকলে যাতে মনোবল তেওঁলোকে ভাগি নপৰে মনোবল ভাগি পৰে বুলি কয় আচলতে ভুল হ'ব যাতে তেওঁলোকে আমনিদায়ক হৈ নপৰে তাৰ বাবে তেওঁলোকে ইয়াত যিসমূহ আমাৰ স্থানীয় যিসকল শিল্পী আছে স্থানীয় শিল্পীসকলে তেওঁলোকে গান বাজনা এনেধৰণৰ যিসমূহ স্থানীয় গান বাজনা আছে গান বাজনাসমূহ পৰিৱেশন কৰিব গতিকে সেইসকল লোকো আহি ইয়াত উপস্থিত হৈছে আৰু ইয়াৰ ইয়াত যিসকল লোক থাকিব যিহেতু ইয়াত সাধাৰণ লোকৰ বাবে নহয় কেৱল বুথৰ সভাপতি সম্পাদকসকলৰ বাবেহে ইয়াত এই সন্মিলনখন ৰখা হৈছে গতিকে এই সন্মিলনখনত যিসকল আহিব সেইসকল হৈছে বুথৰ সভাপতি আৰু সম্পাদকসকল গতিকে সাধাৰণ লোক ইয়াত প্ৰৱেশ নিষিদ্ধ আৰু বুথৰ সভাপতি সম্পাদকসকল ক্ৰমান্বয়ে আহিবলৈ আৰম্ভ কৰিছে আপুনি দেখিছে বিভিন্ন বুথৰ পৰা অসমৰ বিভিন্ন এলেকাৰ পৰা বিভিন্ন বুথৰ কৰ্মীসকল আহিছে মই ইয়াত কেইবাগৰাকী ব্যক্তি আছে মই সুধিম যে আপুনি কোনটো বুথৰ পৰা আহিছে মই 147 পৰা আহিছো আপোনাৰ সমষ্টিটো কোনটো 7 গৌৰীপুৰ আপুনি গৌৰীপুৰ বিধানসভা সমষ্টি হয় বিধানসভা সমষ্টি আপোনাৰ বুথটোৰ নামটো কি 147 ধৰাঘাট 171 নং এল পি স্কুল আপোনালোকে আহি পালেহি কেতিয়া আমি 5 বজাতে আহি পাইছো ইমান সময় আমি আইএছবিটিত আছিলো গোটেই ৰাতিপুৱাৰ পৰা আইএছবিটিত থাকিলে আপোনালোকে ফ্ৰেছ হলো এতিয়া আৰু এতিয়া প্ৰধানমন্ত্ৰীৰ যিখন বুথ সভাত হয় আজি প্ৰথমবাৰলৈ এনেধৰণৰ বুথ সভাত অংশ লৈছে নে পূৰ্বতে লৈছিল এবাৰ লৈছিলো প্ৰধানমন্ত্ৰী উপস্থিত আছিলে ইয়াতে প্ৰধানমন্ত্ৰী আছিলে হয় মানে এখন আপোনালোকে এতিয়া দ্বিতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰীৰ উপস্থিত বুথ সভাত অংশ ল'ব হয় ইয়াৰ পৰা কেনেধৰণৰ বাৰ্তা লৈ যোৱা আশা কৰিছে ইয়াৰ পিছত নিৰ্বাচন যিহেতু গৌৰীপুৰ এটা যথেষ্ট পৰিমাণে কঠিন সমষ্টি আপোনালোকৰ বাবে জয়ী হৈ অহা তেনেধৰণৰ এটা সমষ্টিৰ পৰা যিহেতু আপোনালোক আহিছে কেনেধৰণৰ বাৰ্তা লৈ যোৱা আশা কৰিছে যে ইয়াৰ পৰা এইটোৱে বাৰ্তা যাব যে আমাৰ যিটো আজিৰ প্ৰগ্ৰামটো যে আছে বুথ বিজয় সংকল্প যাত্ৰা ইয়াৰ পৰা আমি সংকল্প লৈ যাম যে আমাৰ সমষ্টিটো যেনেকৈ হওক সমষ্টিটো আমি জিকিম আৰু মানে AIDFৰ হাতৰ পৰা আপোনালোকে সমষ্টিৰ উদ্ধাৰ এবাৰ সংকল্প লৈ ইয়াৰ পৰা যাব হয় নিশ্চয় এয়া হৈছে গৌৰীপুৰ যিটো বিধানসভা সমষ্টি মই কৈছোঁ যে গৌৰীপুৰ বিধানসভা সমষ্টিটো যথেষ্ট পৰিমাণে এটা বিজেপিৰ দৃষ্টিকোণৰ পৰা যথেষ্ট পৰিমাণে এটা শক্তিশালী সমষ্টি নহয় কাৰণ সমষ্টিটো যদি আপুনি চায় তেনেহ'লে তাৰ যিসকল ভোটাৰৰ আপুনি বিন্যাসটো যদি চায় ভোটাৰ বিন্যাসটো যদি বিশ্লেষণ কৰে দেখিব তাত সংখ্যালঘু যিসকল ভোটাৰ আছে সংখ্যালঘু ভোটাৰৰ সংখ্যাধিক্যটো যথেষ্ট পৰিমাণে বেছি আৰু সংখ্যালঘু ভোটাৰৰ যিসমূহ তাত প্ৰভাৱ সেই প্ৰভাৱটো যথেষ্ট পৰিমাণে বেছি জয় পৰাজয় তেওঁলোকে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰে গতিকে তেনেধৰণৰ এটা সমষ্টিৰ পৰা এইসকল বুথৰ যিসকল কাৰ্যকৰ্তা আছে সেই বুথৰ কাৰ্যকৰ্তাসকল ক্ৰমান্বয়ে ইয়ালৈ আহিবলৈ আৰম্ভ কৰিছে তেওঁলোকে যাতে ইয়াৰ পৰা বিজয়ৰ এটা সংকল্প লৈ তেওঁলোকে যাব পাৰে আৰু বিভিন্ন বুথৰ পৰা লোক আহিছে আপুনি কোনটো বিধানসভা সমষ্টিৰ পৰা আহিছে মঙলদৈ বিধানসভা আপোনাৰ বুথ নম্বৰটো 150 বুথ নম্বৰ পৰা মঙলদৈ বিধানসভা সমষ্টি যিহেতু পূৰ্বতে ৰিজাৰ্ভ আছিলে এতিয়া ৰিজাৰ্ভটো উঠি গ'ল যেনে সাধাৰণ এটা সমষ্টি হ'ল গতিকে সেই সমষ্টিটোত পূৰ্বতে কংগ্ৰেছৰ দখলত আছিলে বিধায়কগৰাকী যদিও এতিয়া কংগ্ৰেছৰ সৈতে সম্পৰ্ক নাই তথাপিও তেওঁ কংগ্ৰেছী বুলিয়ে ক'ব লাগিব সেই সমষ্টিটো এইবাৰ পুনৰবাৰ বিজেপিৰ হাতলৈ নিবৰ বাবে আপোনালোকে আজিৰ পৰা কেনেধৰণৰ সংকল্প লৈ ইয়াৰ পৰা যাম বুলি ভাবিছে না বিজেপিটো আহিবই মঙলদৈত বিজেপিৰ বাহিৰে আৰু কোনো বিকল্পই নাই আমাৰ মঙলদৈত যোৱা কেইদিনমান আগতে যিটো মানে মা কালী মূৰ্তিৰ শিৰচ্ছেদ কৰিছে মানে আগ্ৰাসন ব্যক্তিবিলাকে আহি সেইটোতো আৰু কোনো প্ৰশ্নই নাই বিজেপিৰ বাহিৰে আমাৰ কোনো আৰু বেলেগ বিকল্প নাই আমি একদম মাৰ বান্ধি থিয় হৈছোঁ বিজেপি এইবাৰ সনাতনী থিয় হৈছে নেকি সনাতনী পৰা এক গোট হৈছে ইয়াতে বিজেপি যোন টিকেট পাক আমাৰ ব্যক্তি বুলি কোনো কথা নাই যিকোনো ব্যক্তিয়ে বিজেপিৰ টিকেট পালে জিকিব মানে সেই জিকাই নিয়া সংকল্প লৈ আপোনালোকে ইয়ালৈ আহিছে একদম পুৰা
এয়া আছিলে মঙলদৈৰ পৰা এগৰাকী বুথ কৰ্মী তেওঁ এই বুথ কৰ্মীগৰাকী আহিছে মঙলদৈৰ পৰা বিজয় সংকল্প লৈ যাবলৈ মঙলদৈ বিধানসভা সমষ্টিটো যিহেতু কংগ্ৰেছৰ সৈতে হাতত আছিলে গতিকে কংগ্ৰেছৰ হাতত থকা অৱস্থাত সেই সমষ্টিটো পুনৰবাৰ বিজেপিৰ হাতলৈ নিবৰ বাবে তেওঁলোকে এবাৰ সংকল্প লৈছে আৰু এই সংকল্প বিজয় যিখন সংকল্প সেই বিজয় সংকল্পখন তাৰে এটা অংশ মই মোৰ সতীৰ্থ ৰাজু বৰুৱা যিগৰাকী বিজেপিৰ প্ৰত্যেকটো কথা তেওঁ জানে বিজেপিৰ প্ৰত্যেকটো দিশ তেওঁ খুব সূক্ষ্মভাৱে বিশ্লেষণ কৰে মই তেওঁৰ পৰা কিছু কথা জানিবলৈ বিচাৰিম যে আজি যিখন বিজয় সংকল্প সমাৰোহ এই বিজয় সংকল্প সমাৰোহখন আজি নিৰ্বাচনৰ প্ৰাকখনত বিজেপিৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব মই এতিয়া দেখিলোঁ কিছু পৰিমাণে গৌৰীপুৰৰ নিচিনা এটা সমষ্টিৰ পৰাও বিজেপিৰ বুথ কৰ্মীসকল আহিছে যাতে সমষ্টিটো তেওঁলোকে যুদ্ধ কৰিব পাৰে জয়ী হ'ব পাৰে গতিকে কেনেধৰণৰ হ'ব এই বিজেপিৰ যিখন বুথ সংকল্প সমাৰোহখন প্ৰথম কথা আপুনি জানেই যে বিজেপি এনেকুৱা এটা ৰাজনৈতিক দল যিটো ৰাজনৈতিক দলে তৃণমূলৰ সংগঠনৰ ওপৰত আটাইতকৈ বেছি ভৰসা কৰে তেওঁলোকে নেতাতকৈ তেওঁলোকৰ তৃণমূলৰ কাৰ্যকৰ্তা তেওঁলোকৰ বাবে বেছি গুৰুত্বপূৰ্ণ আৰু এই ক্ষেত্ৰত বুথ আটাইতকৈ তেওঁলোকে বুথক শক্তিশালী কৰাৰ বাবেই চিন্তা চৰ্চা কৰে আৰু তেনেধৰণে তেওঁলোকে কামো কৰে তেওঁলোকৰ শ্লোগানটো মোৰ বুথ মোৰ শক্তি আপোনাৰ বুথ সবচে মজবুত বুথ জিতাটো চুনাও জিতা এনেকুৱা ধৰণৰ মন্ত্ৰণাৰে তেওঁলোক চলে আৰু আজিৰ দিনটোত যিখন বুথৰ কাৰ্যকৰ্তাৰ সৈতে বুথ বিজয় সংকল্প সভা সেই সভা আপুনি ইতিমধ্যে উল্লেখো কৰিছে যে প্ৰধানমন্ত্ৰীগৰাকী যিখন মঞ্চত থাকিব তাত এগৰাকী বুথৰ সভাপতি থাকিব সেইটো আটাইতকৈ ডাঙৰ বাৰ্তা এটা তেওঁলোকৰ কাৰ্যকৰ্তাৰ মাজলৈ গুচি যাব যে এগৰাকী বুথৰ কাৰ্যকৰ্তা সেইটো প্ৰতীকী অৰ্থত থাকিব কাৰণ গোটেই 28,000 30,000 বুথৰ সভাপতিকটো মঞ্চত বহাব নোৱাৰে এজন বুথৰ সভাপতি থাকিব কিন্তু সেই বুথৰ সভাপতি এগৰাকীটো কোনোবা এগৰাকীয়ে সুযোগ পাব আৰু সেই বাৰ্তাটোৱে হয়তো বাকী যিসকলে তৃণমূলত কাম কৰি আছে তেওঁলোকৰ বাবে এটা তেওঁলোকৰ প্ৰেৰণা হ'ব যে কেতিয়াবালে তেওঁলোকো এনেধৰণে মঞ্চলৈ আহিব পৰাৰ সুযোগ তেওঁলোকে পাব নেকি এগৰাকী মণ্ডল সভাপতি বা বুথ সভাপতি আপুনি জানে তেওঁলোকে তৃণমূলত কাম কৰে তেওঁলোকৰ বাবে হয়তো কেতিয়াবা বিধায়কজনে আটাইতকৈ ডাঙৰ তেওঁলোকে দেখা নেতা হ'ব পাৰে তেওঁলোকে লগ পোৱা নেতা হ'ব পাৰে যে সেইসকল বুথৰ সভাপতি বা কাৰ্যকৰ্তাই আজি প্ৰধানমন্ত্ৰীগৰাকীক একে কাষৰ পৰা তেওঁলোকে পাব বা তেওঁলোকে সেই প্ৰধানমন্ত্ৰীগৰাকীৰ ভাষণ শুনিবলৈ এনেধৰণে মিটিঙত থাকিব পৰাটো তেওঁলোকৰ বাবে আজিৰ দিনটো ডাঙৰ কথা কাৰণ আপুনি যদি চাই 2021 নিৰ্বাচনৰ পূৰ্বে এনেধৰণৰ বুথ সন্মিলন হৈছিল আৰু সেইবাৰ গৃহমন্ত্ৰীগৰাকীয়ে কৰিছিল আৰু এইবাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৰিছে মানে অৰ্থাৎ 5টা বছৰত এনেধৰণৰ বুথ সন্মিলন আৰু হোৱা নাছিল এইবাৰ আকৌ হৈছে গতিকে বুথৰ কাৰ্যকৰ্তাৰ বাবে দলটোৰ যিসকল বুথৰ কাৰ্যকৰ্তা আছে তেওঁলোকৰ বাবে এইটো যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব আৰু নিৰ্বাচনত এনেধৰণৰ ৰিফ্লেকশ্যন হয়তো থাকিব য'ত তেওঁলোকে ইয়াৰ পৰা উভতি গৈ তেওঁলোকৰ যিখিনি অনুভৱ থাকিব সেই অনুভৱৰে তেওঁলোকে কাম কৰিব আৰু সেইটোৱে হয়তো বিজেপিক সহায় কৰিব পাপৰি আচলতে কথাটো এইটোৱে যে বুথৰ যিসকল সভাপতি থাকে বুথৰ যিসকল কৰ্মী থাকে বুথৰ সভাপতি আৰু কৰ্মীসকল সকলো যে ভৱিষ্যতে এগৰাকী নেতা মন্ত্ৰী বিধায়ক প্ৰধানমন্ত্ৰী পদলৈকে যে তেওঁলোকে যাব পাৰে সেই বাৰ্তাটোৰ কাৰণেই আচলতে এই বৈঠকখন বুথ বিজয় সংকল্প যিখন সভা আছে বুথ বিজয় সংকল্প সভাখন অনুষ্ঠিত কৰা হৈছে 2021 বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততো এনেধৰণৰ এখন বুথ বিজয় সংকল্প সমাৰোহ হৈছিল এতিয়া 5টা বছৰ বিৰতিৰ পাছত পুনৰবাৰ 2026 বিধানসভা নিৰ্বাচনলৈ আজি মাত্ৰ এটা মাহ বাকী আছে তাৰ প্ৰাকখনত এনেধৰণৰ বুথ বিজয় সংকল্প সমাৰোহখন অনুষ্ঠিত হৈছে এই বুথ বিজয় সংকল্প সমাৰোহখনৰ জৰিয়তে তেওঁলোকে যিমান 28,000 যি তেওঁলোকৰ বুথ আছে 28,000 বুথৰ 86,000 যিহেতু কৰ্মী ইয়াত উপস্থিত থাকিব এই যি বুথ সভাপতি সম্পাদক আৰু এগৰাকী কাৰ্যকৰ্তা জ্যেষ্ঠ কাৰ্যকৰ্তা থাকিব এই বুথ সভাপতি সম্পাদকসকলৰ জৰিয়তে তেওঁলোকে প্ৰত্যেকটো বুথলৈ এটাই বাৰ্তা নিব বিচাৰিছে যে প্ৰত্যেকগৰাকী কৰ্মীয়ে ভৱিষ্যতৰ এগৰাকী বিধায়ক ভৱিষ্যতৰ এগৰাকী মন্ত্ৰী সেই বাৰ্তাটো যাতে নি তেওঁলোকে প্ৰত্যেককে তেওঁলোকে উঠাই লৈ যাতে নিৰ্বাচনী যুঁজখন তেওঁলোকে জয়ী হ'ব পাৰে সেই বাৰ্তাটো বা সেই সংকল্প ল'বৰ বাবে আজি বুথ বিজয় সংকল্প সমাৰোহখন অনুষ্ঠিত হৈছে আমি ঠিক আছে মই প্ৰাঞ্জল বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো প্ৰধানমন্ত্ৰী অৱতৰণ কৰিছে মৰাণত পোনপটীয়া সম্প্ৰচাৰ এয়া দেখুৱাইছো ELF-ত প্ৰধানমন্ত্ৰীগৰাকীক দেখিবলৈ পোৱা গৈছে এবাৰ পোনপটীয়া সম্প্ৰচাৰ চাওক মৰাণৰ পৰা সেই ঐতিহাসিক ক্ষণটোৰ বাবে সকলো ইতিমধ্যে সাজু হৈ আছিল আৰু বহু প্ৰতীক্ষিত এই ক্ষণ এই মুহূৰ্তত আহি পালে তাত সহস্ৰাধিক লোক উপস্থিত হৈছে PLF-ৰ দীঘলীয়া পথছোৱাৰ দুয়োকাষে পথাৰতে অৱস্থান গ্ৰহণ কৰিছে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে সেই দৃশ্য আপোনালোকক দেখুৱাই আছো বায়ুসেনাৰ এই বিমান ইতিমধ্যে অৱতৰণ আৰম্ভ হৈছে সেই স্থানৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে আছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল
আৰু বায়ুসেনাৰ বিমানেৰে লৈ অহা হৈছে প্ৰধানমন্ত্ৰীগৰাকীক আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে অৱতৰণ কৰি সকলোকে সম্ভাষণ জনাইছে আজি খুব পুৱাৰ ভাগতে 7:30 পৰা 40 মিনিটৰ সময়তে দিল্লীৰ পৰা উৰণ আৰম্ভ কৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে কাৰণ আজি কেইবাটাও কাৰ্যসূচীৰে আকৌ এবাৰ আহিছে অসমলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু সন্মুখত এবাৰ অসম বিধানসভাৰ নিৰ্বাচন যাতে এই নিৰ্বাচনত এবাৰ কেট্ৰিক কৰিব পাৰে তাৰ বাবে কোনো ধৰণৰ এটা সুযোগো বিৰোধীক যাতে দিব নোৱাৰে শাসকীয় পক্ষই তাৰ বাবে এই প্ৰস্তুতি সম্পন্ন কৰি তুলিছে শাসকীয় পক্ষই এই সময়খিনি সকলোৰে বাবে বহু প্ৰতীক্ষিত আছিল কাৰণ ৰাজপথত উৰণ আৰু অৱতৰণ সম্ভৱ কৰি তুলিব পৰা উত্তৰ পূৰ্বৰ প্ৰথমটো ELF এই ELFৰ ওপৰত এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ কাৰণ ইখনৰ পাছত সিখনকৈ শক্তিশালী যুদ্ধ বিমান আৰু কেইটামান মুহূৰ্তৰ পাছতেই অৱতৰণ কৰিব তাৰ পৰাই উৰণো আৰম্ভ কৰিব কিন্তু প্ৰধানমন্ত্ৰীগৰাকীক কঢ়িয়াই অনা এই বিশেষ বিমান এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ বায়ুসেনাৰ বিমানেৰে প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হৈছে মৰাণত বিশেষ পেণ্ডেল তাত সাজু কৰি তোলা হৈছে আৰু তাতে অৱস্থান গ্ৰহণ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰায় 30 মিনিট সময় ভাৰতীয় বায়ুসেনাৰ শৌৰ্যবীৰ্য তাৰ পৰা উপভোগ কৰিব আৰু এই ELFত কেনেধৰণে সেয়া সম্ভৱ কৰি তোলা হৈছে প্ৰতিটো দিশ প্ৰধানমন্ত্ৰীগৰাকীয়ে একেবাৰে কাষৰ পৰা পৰ্যবেক্ষণ কৰিব প্ৰধানমন্ত্ৰীক কঢ়িয়াই অনা বিশেষ বায়ুসেনাৰ বিমান আমি আপোনালোকক দেখুৱাইছোঁ সুৰক্ষাৰ ক্ষেত্ৰত সকলোবোৰ ব্যৱস্থা সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে মৰাণত কাৰণ আজি পুৱাৰ ভাগৰ পৰা প্ৰায় 6 বজাৰ পৰা আমি তাত লোকৰ উপস্থিতি দেখিবলৈ পাইছিলোঁ আজি উজনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সকলো লোক তাত উপস্থিত হৈছে সকলোৱে এবাৰ কাষৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীক চাবৰ বাবে সাজু হৈ আছে প্ৰধানমন্ত্ৰীয়ে যদিও বা তাত ভাষণ প্ৰদান নকৰে কিন্তু তথাপিও এই যি এয়াৰ শ্ব' দেখিবলৈ পোৱা যাব এটা মুহূৰ্তত সেই এয়াৰ শ্ব'য়ে সকলোকে আকৌ উল্লেখ কৰিছোঁ মনত থকা সেই উৎসাহ উৎসুকতা তাৰে যেন প্ৰতিফলন ঘটাব ভাৰতীয় বায়ুসেনা আৰু এয়াই হৈছে ভাৰতীয় বায়ুসেনাৰ শৌৰ্যবীৰ্য ভাৰতীয় বায়ুসেনাই শত্ৰুক ৰুধিব পৰাকৈ ন পৰিকল্পনাৰে প্ৰতিটো দিনে আগবাঢ়িবলৈ চেষ্টা কৰিছে সৌখিদিনা লাচিত ঘাটত বায়ুসেনাৰ যি বিশেষ প্ৰদৰ্শন আছিল তাত বায়ুসেনাৰ কেইবাগৰাকীও শীৰ্ষ বিষয়াই সেই মন্তব্য কৰা দেখিবলৈ পোৱা গৈছিল আৰু প্ৰথমে যেতিয়া মৰাণত সেই ELF নিৰ্মাণ কৰা হৈছিল সকলোৱে চৰ্চা কৰিছিল যে কি ELF হ'ব এই ELFৰ পৰা কেনেধৰণৰ কি সুবিধা হ'ব আৰু খুব কম সময়ৰ ভিতৰতে এই ELF সম্পূৰ্ণ হৈ উঠিল তাৰ পাছৰ পৰা চৰ্চা আৰম্ভ হ'ল যে এই ঘাইপথছোৱাৰে কেৱল যান বাহন অহা যোৱা কৰাই নহয় এই ঘাইপথছোৱাৰে এতিয়া নামিব বিমান উৰণ তাৰ পৰা কৰিব পাৰিব অৱতৰণ তাৰ পৰা কৰিব পাৰিব যিকোনো ধৰণৰ পৰিৱেশ পৰিস্থিতিত যদি ইমাৰ্জেঞ্চি সিচুৱেশ্যনৰ তাত সৃষ্টি হয় যদি জৰুৰীকালীন অৱস্থাৰ সৃষ্টি হয় তেতিয়াহ'লে যিকোনো মুহূৰ্তত এই স্থানত বিমান নামিব পাৰিব বিমানে উৰণ আৰম্ভ কৰিব পাৰিব আৰু এয়া প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হৈছে আমি দেখুৱাইছোঁ মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আছে মন্ত্ৰী বিমল বৰা যোগেন মোহনৰ পৰা আৰম্ভ কৰি কেইবাগৰাকীও কেবিনেট মন্ত্ৰী আৰু এয়া সাধাৰণ ৰাইজ এতিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ক মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ক গামোচাৰে সম্বৰ্ধনা জনাবলৈ আমি অনুৰোধ জনাইছোঁ असम की संस्कृति के प्रतीक गामोछा से माननीय प्रधानमंत्री जी का अभिनंदन किया जा रहा है एया गामोचारे माननीय प्रधानमंत्री महोदयक आमी सम्बर्धना जनाइছো एबार অসমীয়া সংস্কৃতিৰ আন এক প্ৰতীক জাপিৰে আদৰণি প্ৰধানমন্ত্ৰী মহোদয়ক সম্বৰ্ধনা জনাব माननीय मुख्यमंत्री महोदय असम के संस्कृति के प्रतीक है ये जापी जो माननीय प्रधानमंत्री जी को वेद किया जा रहा है चुटिया राज्यर अंतिम गराकी रानी सती साधनीर एखन प्रतिच्छवि माननीय प्रधानमंत्री महोदयक उपहार हिसापे आगबढ़ाबोलै माननीय मुख्यमंत्री महोदयक आमी अनुरोध जनालो मुगात सोन और प्राकृतिक भावे तैयारी रंगेरे निर्माण करा होइसे এই प्रतिच्छवि
वीर रानी सती साधनी का एक प्रतिच्छवि उपहार स्वरूप आदरणीय प्रधानमंत्री जी को भेंट किया जा रहा है। अब मैं चीफ ऑफ द एयर स्टाफ অসমৰ বিকাশৰ ABCD ও মানে একাউণ্টলৈ আহে ১,২৫০ টকাকৈ ধন ৩৮ লাখ পৰিয়ালৰ জীৱন। जहां नीले आसमान में भारतीय वायुसेना अपनी शक्ति प्रदर्शित करते हुए नजर आएगी। এতিয়া নীলাকাশত ভাৰতীয় বায়ুসেনাৰ শক্তি সামৰ্থ্য আহক আমি সকলোৱে প্ৰত্যক্ষ কৰোঁ। সাক্ষী হৈ ৰওঁ অভূতপূৰ্ব এয়াৰ শ্ব'ৰ। Before we get on to the brass tacks, let's of air superiority fighters of the Indian Air Force, the Su-30 MKI and Rafale lined up on the far right edge of the runway, followed by touch and go maneuvers by AN-32 aircraft. Thereafter, we will witness overshoot and landing operations by Su-30 MKI and Rafale fighter jets. At the end, special heliborne operations and humanitarian assistance and disaster relief will be demonstrated by our very own indigenous Advanced Light Helicopter ALH Mark III. देवियों एवं सज्जनों, मुख्य कार्यक्रम शुरू करने से पहले आइए आज के कार्यक्रम की रूपरेखा से परिचित हो जाएं। सबसे पहले हम भारतीय वायुसेना के लड़ाकू विमान की गर्जन करता फ्लाई पास्ट का साक्षी बनेंगे, जो इस ऐतिहासिक क्षण की शुरुआत का प्रतीक होगा। इसके बाद मोरान आपातकालीन लैंडिंग सुविधा पर AN-32 विमान, सुखोई 30 MKI और रफाल लड़ाकू विमानों द्वारा टच एंड गो अभ्यास और लैंडिंग का प्रदर्शन किया जाएगा। इसके पश्चात भारतीय वायुसेना द्वारा विशेष हेलीबॉर्न ऑपरेशन तथा उन्नत हेलीकॉप्टरों के माध्यम से मानवीय सहायता और आपदा राहत कार्यों का प्रदर्शन किया जाएगा। यह भारतीय वायुसेना के पायलटों की सटीकता और कौशलता को उजागर करता है। इसके बाद ये लड़ाकू विमान मुरान राजमार्ग से टेक ऑफ करेंगे, जो भविष्य में भारतीय वायुसेना के संचालन के लिए नई संभावनाओं का मार्ग प्रशस्त करेगा। In a nation as vast and diverse as India, the ability to respond swiftly in the times of crisis is not merely a necessity, it's a solemn commitment. A commitment that Indian Air Force and leadership have consistently demonstrated, ensuring protection and preparedness of our borders, skies and citizens. With the vision of strengthening the Indian Air Force's operational reach, this project marks a new era in the national security and defense capabilities. The emergency landing facility is an innovation that will allow fighter aircraft, transport planes and helicopters to make critical landings even in the most remote and inaccessible regions of our country. आज हम एक ऐसे महत्वपूर्ण अवसर पर इकट्ठे हुए हैं जहां हम आपातकालीन लैंडिंग सुविधा के उपयोग को प्रस्तुत कर रहे हैं, जो भारतीय वायुसेना के अदम्य साहस और अभिनव विचारों को दर्शाता है। वर्ष 2018 में भारतीय वायुसेना ने एक नया कदम उठाया था, एक ऐसी कल्पना को विकसित करते हुए जो भारत के राजमार्गों को सामरिक क्षमता के रूप में बदल दे। एक ऐसी दृष्टि जिसमें जो राजमार्ग पहले लोगों और सामान के यातायात के लिए थे, उन्हें भी आपातकाल के दौरान रनवे बनाया जा सकता है। ये एक प्रगतिशील और दूरदर्शिता से भरी सोच है, जो न सिर्फ अनजाने संकटों का सामना करने में मदद करेगी, बल्कि राष्ट्र को हर स्थिति का सामना करने की ताकत दे रही है। And now we commence today's flying operations. To the far right of the runway, call sign Karn, piloted by Group Captain Saurabh Adhikari with Flight Lieutenant Mansi. The Su-30 MKI is now ready to take flight to the blue yonder. The aircraft delivers raw, unmistakable power. And look out for the air-to-air missiles at the wingtips, allowing the fighter to transform instantly from a highway visitor to an air dominance predator. Watch closely the thrust vectoring nozzles and how they assist in early liftoff despite the aircraft mass.
कॉल साइन कर्ण उड़ान भरने के लिए तैयार है। इस विमान की शक्ति अचूक और अद्वितीय है। यह लड़ाकू विमान तीव्र गति के साथ ऊपर जाएगा और देखते ही देखते हमारे आकाश का रक्षक बन जाएगा। And notice the aircraft is now opening full power. And now the afterburners are engaged. And now call sign 𝐒𝐇𝐀𝐑𝐄, piloted by SCON leader Masand. The Rafale aircraft is now lined up for departure. You'll now witness the aircraft getting airborne in less than 500 meter and being combat ready within seconds of leaving the ground. कॉल साइन 𝐒𝐇𝐀𝐄 रफाल विमान अब उड़ान भरने के लिए तैयार है। आक्रामक तरीके से ऊपर चढ़ते हुए यह विमान जमीन छोड़ने के कुछ ही क्षण में युद्ध के लिए तैयार हो जाता है। What you just heard was the sound of air dominance. And now from the horizon on your right emerges a bird of steel, a symbol of strength and reliability, Indian Air Force's stalwart, the AN-32 aircraft, call sign Balram, flown by Group Captain Dagar with Wing Commander Rakshit. AN-32 विमान भारतीय वायुसेना का वर्क हॉर्स यानी सबसे भरोसेमंद विमान माना जाता है। उत्तर पूर्वी क्षेत्रों में तैनात सुरक्षा बलों को हवाई मदद देता है। Look at the precision. The pilot is aligning a massive transport aircraft. The wheels touch down and roll down the highway, proving that no place is out of reach of Indian Air Force and Naya Bharat. The reinforcements and support can reach anywhere in the shortest possible time. And now turn your eyes to the skies as the fighters run in from your right. Coming in hot, approaching the Muran Emergency Landing Facility are the mighty Su-30 MKI. Flying in WIC formation, this is the Arjun formation of number 102 Squadron, led by Group Captain APS Saini. अब आप सभी अपना ध्यान आकाश की ओर करें। दाहिनी ओर से मुरान आपातकालीन लैंडिंग सुविधा की ओर बढ़ते हुए दिखाई दे रहे हैं भारतीय वायुसेना के शक्तिशाली सुखोई 30 लड़ाकू विमान। In a short while, the WIC formation will emerge tearing through the clouds. Ladies and gentlemen, be on the lookout for the mighty Su-30 MKI. The
Sukhoi 30 is the mainstay of Indian Air Force. This air superiority multi-role fighter jet is capable of employing modern long-range precision weapons like BrahMos and Astra. It's one of the most agile platforms of the Indian Air Force. Its operations from this emergency landing facility combined with lethal weapon systems provides reach beyond borders in no time. यह लड़ाकू विमान आधुनिक लंबी दूरी के सटीक हथियार जैसे ब्रह्मोस और अस्त्र मिसाइलों को संचालित करने में सक्षम है। यह भारतीय वायुसेना के सबसे फुर्तीले और सक्षम विमानों में से एक है। इस आपातकालीन लैंडिंग सुविधा से इन विमानों का संचालन अत्याधुनिक हथियार प्रणालियों के साथ मिलकर सीमाओं के पार भी त्वरित प्रतिक्रिया देने की क्षमता प्रदान करता है। Now you'll witness the most demanding and rare demonstrations of the military aviation. Look to the right, call sign Arjun 3, piloted by Squadron Leader Bhadoria with Flight Lieutenant Benipal, is now coming in for an overshoot. Observe the massive lifting body and thrust vectoring authority. कृपया अपनी दाहिनी ओर देखें। कॉल साइन अर्जुन 2 जिसका संचालन विंग कमांडर सौरभ जायसवाल और फ्लाइट लेफ्टिनेंट यश पुनिया कर रहे हैं, अब ओवरशूट के लिए स्वयं को संरेखित कर रहा है। And now the most awaited moment, coming in from the far right, call sign Arjun 1, piloted by Group Captain APS Saini with Flight Lieutenant Jadhav, is now aligning for landing. Weighing over 38 tons, this twin-engine fighter demands nothing but absolute precision while landing on this highway. And touchdown. Shoots out, aircraft landed, mission accomplished. And now coming in from the right, in the wing formation are the Rafales of number 101 Squadron. Call sign Abhimanyu. Leading this formation is Group Captain Arun Kumar. Emerging from the horizon, the Rafale, India's most advanced multi-role fighter, tip of the spear in Indian Air Force's arsenal. तेजस्वी आभा के साथ दाहिने तरफ से आते हुए रफाल फाइटर जेट। And now look out for the sharp peel off as the aircraft will now take a circuit. And now look out for the sharp peel off. आजा जिंदे शामी आने के तले है, आजा जरी वाले नीले आसमाने के तले है। Against the backdrop of Jai-Ho, the fighters proudly roar over the skies of Assam and the mighty Brahmaputra Valley.
Rafale is a 4.5 generation fighter jet spearheading the Indian Air Force's air operations. It's capable of carrying weapons like Scalp and Meteor missiles and is equipped with one of the most advanced avionics. The Rafale's operation from Moran demonstrate Indian Air Force's commitments towards securing national interest and staying true to be the sentinels of the eastern skies. रफाल एक अत्याधुनिक लड़ाकू विमान है जो वायुसेना के हवाई अभियानों का नेतृत्व करता है। यह स्कैल्प और मेटेओर जैसे अत्याधुनिक शस्त्र ले जाने में सक्षम है। And now Abhimanyu 2 and 3 will carry out a low overshoot over the ELF and number 1 will land. Coming in from the right, behind the controls, Flight Lieutenant Shoraveer. साइन अभिमन्यु 2 जिसका संचालन स्क्वाड लीडर चांदगुड़े कर रहे हैं ओवरशूट के लिए अग्रसर है। यह लड़ाकू विमान राष्ट्र की सुरक्षा का सशक्त प्रतीक बनकर हमारे साहस और आत्मनिर्भर भारत की ताकत को दर्शाता है। And here comes call sign Abhimanyu 1, piloted by Group Captain Arun Kumar, aligning for landing. And touchdown. This is where Rafale excels. Short landing distance and high authority. Perfectly suited for dispersed operation from all types of landing strips. Having seen the fighter operations, the splendid and immaculate display from this emergency landing facility, next to come is the advanced light helicopter. This indigenously developed helicopter is not only a symbol of technological excellence, but a lifetime during times of crisis. ALH हेलीकॉप्टर स्वदेश में विकसित केवल तकनीकी उत्कृष्टता का प्रतीक ही नहीं बल्कि प्राकृतिक आपदाओं के समय एक जीवन रेखा भी है। कल्पना कीजिए उस परिस्थिति की जब बाढ़ या भूकंप के कारण हमारे देश का कोई हिस्सा दुर्गम हो जाता है, जब आपदा में फंसे लोगों की उम्मीद टूटने लगती है, तब यह विमान सबसे पहले सहायता के लिए पहुंचता है। आज हम इसके दोनों स्वरूपों के साक्षी होंगे। शांति काल में यह जीवन रेखा है और युद्ध के समय एक सजग एवं सक्षम योद्धा है। এতিয়া আমাৰ মাজলৈ আহি আছে ভাৰততে নিৰ্মিত শক্তিশালী হেলিকপ্টাৰ ALH। এই হেলিকপ্টাৰখন কেৱল এটা যন্ত্ৰই নহয়, এই বিপদৰ সময়ত আমাৰ বাবে এক আশাৰ ৰশ্মি। And now, ladies and gentlemen, shift your gaze towards the far right. Coming in line astern formation are Nakul 1, flown by Wing Commander Amber and Flight Lieutenant Mayuk, and number 2, flown by Wing Commander Himanshu and Flight Lieutenant Janvi. They'll be making a swift landing at this ELF. अब आपके सामने अदम्य साहसी गरुड़ कमांडोज के साथ तीव्र गति से अग्रसर होता हुआ नकुल फॉर्मेशन। Watch closely as you would not want to miss out that in no time at all, our elite special forces, the Garuds, will move on to the objective area. The precision, the speed and lethal accuracy, all in motion. Ladies and gentlemen, be on the lookout and see how swiftly the Garud commandos tread onto the objective area.
Their planned and precise moves help them achieve tactical advantage, taking the enemy by surprise. पायलटों की दक्षता को ध्यान से देखिए। अपने मिशन को सफल करने के पश्चात शत्रु क्षेत्र से सुरक्षित दूरी स्थापित कर चुके हैं और पीछे छोड़ जाते हैं एक ऐसी टुकड़ी जो पूर्णतः सजग और शत्रु की सीमा के भीतर कार्यवाही के लिए तैयार है। In situations of natural calamities, the Indian Air Force has been at the forefront of nation's humanitarian assistance and disaster relief efforts. In such eventualities, citizens do need immediate medical attention irrespective of availability of the airfield. Look up once again. Here you see 𝐂𝐈𝐒 1 piloted by Wing Commander Chandan and Squadron Leader Ashwant, and number 2 piloted by Squadron Leader Anil and Flight Lieutenant Shashank, coming in configured as casualty evacuation platform. Be on the lookout as 𝐒𝐍𝐲𝐫 sweep in for humanitarian assistance to rescue the citizens, ensuring they receive immediate medical attention while being airlifted to safety. Be on the lookout. In a short moment, you will see how this cabin, designed for rapid reconfiguration, turns into an airborne ICU, providing immediate medical care. What you are experiencing is not just an air display, it is the aerial articulation of a rising India. This indigenous marvel stands as a testament to India's vision of Atmanirbhar Bharat. And with this, we come to the end of today's flying display and operationalization of the first emergency landing facility of the Northeast India here at Moran. We are prepared to bid farewell to our Honorable Prime Minister, Shri Narendra Modi ji. He is now departing from this venue, carrying with him pride and aspirations of the nation. His presence here today has further strengthened our resolve towards progress, security and self-reliance.
हमारे माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी का कुशल नेतृत्व आज भारत को नई ऊर्जा, आत्मविश्वास और नई दिशा की तरफ ले जा रहा है। माननीय प्रधानमंत्री एक दूरदर्शी मार्गदर्शक के रूप में राष्ट्र को नई सोच और नई दिशा प्रदान कर रहे हैं। उनके नेतृत्व में सड़कों, रेल मार्गों, ডিব্ৰুগড়ৰ কাৰ্যসূচীৰ দৃশ্য আমি দেখুৱাইছোঁ। কেইবাটাও কাৰ্যসূচীৰে অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি উপস্থিত হৈছে। ইতিমধ্যে উপস্থিত হৈছে তেওঁ আৰু চাবুৱা এয়াৰফিল্ডত প্ৰথমে অৱতৰণ কৰে প্ৰধানমন্ত্ৰীৰ বিমানে। চাবুৱাৰ পৰা পোনে পোনে মৰাণলৈ তেওঁ ৰাওনা হয়। ইতিমধ্যে গৈ তেওঁ মৰাণত উপস্থিত হৈছে। महत्वपूर्ण अवसर पर इकट्ठे हुए हैं जहां हम सुविधा के उपयोग को प्रस्तुत कर रहे हैं जो भारतीय वर्ष 2018 শিশুকালৰে পৰা শিক্ষাৰ ক্ষেত্ৰত বহুতো বাধাৰ সন্মুখীন হৈ আহিছিলোঁ। এতিয়া সেই বাধা আঁতৰিল। নিযুত মইনা আঁচনিয়ে সেই বাধা আঁতৰাই আমাৰ উচ্চ শিক্ষাৰ বাট মুকলি কৰি দিলে। আমাৰ কিমান বেলেগ বেলেগ টেষ্ট নহয় নে? যেনেকৈ তুমি চাহ খোৱা আৰু মই 17040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ আৰ্হি সকলো পাব বিনামূলীয়াকৈ প্ৰতি মঙলবাৰে দৈনিক অসমৰ শিক্ষা চাকৰি লগতে অভিজ্ঞ শিক্ষক কেৰিয়াৰ বিশেষজ্ঞৰ বিশেষ টিপছ আপুনি সংগ্ৰহ কৰিলেনে আপোনাৰ কপিটো সংগ্ৰহ কৰিবৰ বাবে যোগাযোগ কৰক 7002317040 নম্বৰত ছাত্ৰ ছাত্ৰী চাকৰি প্ৰাৰ্থীৰ বাবে সঠিক গাইডেন্স কেনেকৈ পঢ়িব কি পঢ়িব প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে কি বিষয়ত গুৰুত্ব দিব ক'ত ওলাইছে চাকৰি কেনেকৈ আবেদন কৰিব এপিএছচিৰ ষ্টাডি মেটেৰিয়েল PIQ সম্ভাব্য প্ৰশ্ন উত্তৰৰ অসমত সৃষ্টি হ'ল এক নতুন ইতিহাসৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱতৰণ প্ৰধানমন্ত্ৰীৰ বিমান মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথ উন্নীত ৰানৱেলৈ বায়ু সেনাৰ হাৰকিউলিছ C-130 বিমানেৰে অৱতৰণ কৰে মোদীয়ে মৰাণৰ ৰাজপথত নিৰ্মাণ কৰা ELF উদ্বোধন প্ৰধানমন্ত্ৰীৰ 16খনকৈ বায়ু সেনাৰ বিমানৰ এয়াৰ শ্ব' প্ৰদৰ্শন ৰাফেল